hello guys. Date আজি 3 February. Time 9:43. Nifty gap up fully downside ahi ase. Kali high support লোৱা নিচিনা কৰিছে. Kali high এটো দেখিছে ন? Support লোৱা নিচিনা কৰিছে তাকে wait কৰি আছো. Upside যায় নি downside যায়. যেলৈকে তেল লোৱা নাই. কিডলেট লং দেখাম বাৰু. সেটাবৰ মতে বহিলে তেল লম. wait কৰি আছো. সেটাবৰ মতে মিলা নাই তেল। সেইটো কাৰণে কি হয় wait কৰি আছো. জাস্ট এটা তেল লম. বাই অৰ্ডাৰ লগাইছো তাকে ওয়েট কৰিম প্ৰফিট লছ হোৱা নাই ডল কেন্ডেল বেক হৈ গলে তো কাম নাই ডল কেন্ডেল হেমাৰৰ নিচিনা কেন্ডেল বনাব লাগিছিল ওয়েট কৰি চাম এইটো কাম নকৰিব কাৰণ কেলে ডাল বেক কৰি গ'ল না লৈ লম লাগিল আগত এইয়া 128 টকা লষ্ট হৈ গ'ল টেক এমত সেল সাইড ললো মানে কি হৈছে ফার্স্ট টাইম সাপোর্ট সেকেন্ড টাইম সাপোর্ট থার্ড টাইম সাপোর্ট ফোর্থ টাইম সাপোর্ট বেক কৰি রিটেস্ট কৰিছে বুলি মই ভাবিছো মার্কেটে কি ভাবে না জানো রিটেস্ট কৰিছে আৰু রিটেস্ট কৰি মই সেল সাইড লৈছো টার্গেট তো বেশি নাথাকে কিন্তু কি হয় ওয়েট কৰিম প্রফিট লস কি হয় দেখাব কনফিডেন্স নাই টেটো হলো চাই লম ক্যান্ডেল ঠিকই বনাইছে দিও not good not good candle ভাল ক্যান্ডেল বনোৱা নাই কনফিউজন ক্যান্ডেল বনাইছে তো আপসাইড যাব পাৰে হয়তো ডাউন সাইড আহিব পাৰে নাল ওপৰো উইক বনাইছে নিচত তলৰো উইক বনাইছে কনফিউজন ওয়েট কৰিম কি হয় ওয়েট কৰিব লাগিব এই ৰিটেস্টমেন্ট কৰিছে নাই তো ৰিটেস্ট কৰি ডাউন ফলে আহিব তো চালেহে গম পাব অলপ ওয়েট কৰিব লাগিব গ্ৰীন ক্যান্ডেল এডাল বনাই দিলে কাম হৈ গ'ল ই আপ সাইড গুচি যাব যদি এই ক্যান্ডেল বেক কৰি গুচি আহে না তললে আহিছে বাৰু বেক কৰিছে ক্যান্ডেল গুড ক্যান্ডেলে বনাইছে বাৰু ঠিকে আছে ক্যান্ডেল ঠিকে আছে ওয়েট কর
টেট লোৱাৰ পিছত ৱেইট কৰাৰ বাহিৰে বেলেগ উপায় নাই টাইম 10:18 প্ৰফিট চলি আছে 270 মান আৰু টেটটো মই দেখাই আছোঁ নিফটি আজিও সাইডৱে নিচিনা লাগিছে এই দেখিছে কমি গ'ল আকৌ ৱেইট কৰোঁচোন কি হয় আৰু দুই একডাল কেণ্ডেল বনাই দিলে 1:1 পালেও ওলাই দিম হেল্ল' গাইজ নিফটি ছাপোৰ্ট ব্ৰেক কৰিলে আৰু মোৰ প্ৰফিটো 900 মান চলি আছে এডাল ছাপোৰ্ট লেভেলডাল আছে এডালৰ ৰিয়েক্ট কেনেকুৱা কৰে তাৰ ওপৰত ডিপেণ্ড কৰিব এতিয়া অলপ টাইম ৱেইট কৰি চাওঁ বুক কৰি দিওঁ নেকি প্ৰফিট যথেষ্ট প্ৰফিট দি আছে অকণমান ৱেইট হেল্ল' গাইজ 350 টকা বুক কৰিলোঁ 100 টকা আগৰ লছ এইটো 450 টকা বুক কৰিলোঁ কিন্তু কি হ'ল মানে টেটটো কেলৈ কাটি দিলোঁ নিফটি ইয়াত ছাপোৰ্ট লৈ দিলে হ'ব দেখাইছোঁ পজিশ্যন 460 টকা বুক কৰিলোঁ 900 টকা প্ৰফিটৰ পৰা কৰিলোঁ কিন্তু কি হ'ল মানে আজি শুকুৰবাৰ তাতে যদি আজি আকৌ এছ এল হৈ যায় মনটো বহুত বেয়া লাগি থাকে সেইটো কাৰণে শুকুৰবাৰে এছ এল হোৱাটো বহুত বেয়া কথা যিমানটো প্ৰফিট পালোঁ 350 টকা নাবিলেও 200 টকা এটা ৰ'ব